গুৱাহাটীত হৈছে কৃত্রিম বান। গুৱাহাটীত কৃত্রিম বানৰ মূল কাৰণ USTM। হয়, গুৱাহাটী মহানগৰীৰ বানৰ বাবে অন্যতম জগৰীয়া মেঘালয়। সুবুৰীয়া মেঘালয়ত চলি থকা পাহাৰ খনন আৰু বন ধ্বংস যজ্ঞৰ বাবে গুৱাহাটীত হৈছে কৃত্রিম বান। পিছে বাৰে বাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰি অহা এই মন্তব্যৰ সত্যতা কিমান নে একাংশই অভিযোগ কৰাৰ দৰে ৰাজনৈতিক আৰু সাম্প্ৰদায়িক বক্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে কৰি অহা এই মন্তব্যৰ পাছত ঘটনাস্থলীত নিউজ 18 অসম নৰ্থ ইষ্টৰ চৰজমিন তদন্ত। কিহৰ বাবে এজাক বানত বুৰে যোৰাবাট 8 মাইল 9 মাইলৰ পৰা গুৱাহাটীলৈকে? শুনক যোৰাবাটৰ স্থানীয় লোকৰ মুখেৰে। বৰষুণ অলপমান হ'লে আপুনি চাব যে ইয়াতে পানী হৈছে আধা ঘণ্টা, কিন্তু পুৰা দিনটো পানী আহি থাকে ইফালে পৰা, মেঘালয়ৰ পৰা। মেইনটো হ'ল মেঘালয়ৰ পৰা পানী আহে, পুৰা পানী ইফালে পৰা আহি কিনে আমাৰ নালাবিলাক ভৰ্তি হৈ যায়। পুৰা গোদাম হ'ল, দোকান হ'ল, আগৰ এনেকৈ নাছিলে। আজি 24 বছৰ পৰা মই দোকান কৰি আছোঁ, কিন্তু এইবাৰ একদম প্ৰথম এনেকুৱা ফ্লাড হোৱাটো। নাই, এতিয়াতো প্ৰথম 8 মাইলতে হয় বেছি, চবতকৈ 8 মাইল। USTM আপোনাৰ ইয়াৰ পৰা 2 কিলোমিটাৰ হ'ব, পাহাৰত আছে এইটো, কিন্তু USTM পৰা অহা নাই, কিন্তু মেঘালয়ৰ পৰা পানী আহে পুৰা। হয়, বিগত 24 বছৰৰ ভিতৰত চলিত বছৰত সৰ্বাধিক বানৰ কবলত মহানগৰীৰ পাৰ্শ্বৱৰ্তী যোৰাবাট 8 মাইল 9 মাইল এলেকা। এজাক বৰষুণৰ পিছতে সাগৰ সদৃশ পৰিৱেশৰ সূচনা হয় অসম মেঘালয় সীমান্ত অঞ্চল। মোৰ পিছপিনে থকা এইটোৱে হৈছে 8 মাইল স্থিত মেঘালয় আৰু অসম সংযোগী এটা কালভাৰ, আৰু সেই কালভাৰটোৰে আচলতে মেঘালয়ত যেতিয়া পানী হয় বা বৰষুণ আহে তেতিয়া ততাতৈয়াকৈ সেই পানী এই কালভাৰে নামি আহে। অৰ্থাৎ মেঘালয়ত থকা ড্ৰেইনৰ জৰিয়তে পানী যোৱাৰ কোনো ধৰণৰ ব্যৱস্থা নাই। অৰ্থাৎ সেই ড্ৰেইনসমূহ যথেষ্টখিনি সৰু ঠেক, আৰু যাৰ কাৰণে সেই ড্ৰেইনেৰে পানী পাৰ হ'ব নোৱাৰে। লগে লগে দেখিব পোৱা হয় অসমলৈকে পানীসমূহ আহে, আৰু এই পানীয়ে গৈ পৰৱৰ্তী সময়ছোৱাত গুৱাহাটী মহানগৰীত কৃত্ৰিম বানৰ ভয়াৱহতা নামি অনা বুলি এই মুহূৰ্তত বিভিন্নজনে দাবী কৰিছে। পিছে দীৰ্ঘদিন ধৰি বানৰ সৈতে সহবাস কৰা অঞ্চলবাসীৰ অভিযোগ, মেঘালয় পাহাৰত যিমানেই বন ধ্বংস চলিছে সিমান বৃদ্ধি হৈছে বানৰ প্ৰকোপ। মেঘালয়ৰ বন ধ্বংস বন্ধ নহ'লে সম্ভৱ নহয় বান প্ৰতিৰোধ। এই মেঘালয়ৰ পৰা যিটো পানী আহে, যি মেঘালয়ৰ পৰা যিটো বৈ অহা পানীটো, প্ৰকোপটো বেছি হৈছে, মানে বৈ অহা পানীটো বেছি হৈছে মানে। ইয়াৰ কাৰণটো হৈছে মেঘালয় ছাইডৰ যিটো পাহাৰ, এই পাহাৰ অঞ্চলটো মানে খনন কৰি, পাহাৰ যিবিলাক পাহাৰ আছে সেইবিলাক খনন কৰি তাতে বৃহৎ বৃহৎ অট্টালিকা বনোৱাৰ ফলতে এইটো হৈছে বুলি আমি ভাবোঁ আৰু। ইপিনে যিমানেই পাহাৰৰ পানী নামি অহা বৃদ্ধি হৈছে সিমানে পানী কঢ়িওৱা ক্ষমতা হ্ৰাস হৈছে মেঘালয় ড্ৰেইন ব্যৱস্থাৰ। কোন সঁচা কোন মিছা সেইটো পাছৰ কথা, কিন্তু মেঘালয়ৰ এই 2 ফুট বহল আৰু মাটিৰে ভৰ্তি ড্ৰেইনবোৰৰ আচলতে বহন ক্ষমতা কিমান? মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে মেঘালয়ৰ পানীয়ে বৰ্তমান সন্ত্ৰাসৰ সৃষ্টি কৰিছে নেকি গুৱাহাটী মহানগৰীত? ঠায়ে ঠায়ে 1 ফুট 2 ফুট অথবা কোনো স্থানত ড্ৰেইনৰ সুচল ব্যৱস্থা নাই মেঘালয়, যাৰ বাবে বৰষুণ দিয়াৰ লগে লগে জলমগ্ন হৈ পৰে যোৰাবাট 8 মাইল 9 মাইল অঞ্চল, আৰু তাৰ পিছত 8 মাইলৰ পৰা পানী সোমাই মহানগৰীৰ ভিতৰত, যাৰ বাবে মেঘালয় পাহাৰত খনন কৰি নিৰ্মাণ কৰা USTMক ফ্লাড জাহাজ আখ্যা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মইতো ভাবোঁ যে USTMৰ মালিকে এটা জেহাদেই আৰম্ভ কৰিছে। আমি যিটো লেণ্ড জেহাদ বুলি কওঁ, তেওঁ এটা ফ্লাড জেহাদেই আৰম্ভ কৰিছে অসমৰ ওপৰত, নহ'লে ইমান নিৰ্দয়ভাৱে কোনেও কাটিব নোৱাৰে পাহাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এনে ভাইচৰ সৈতে যদিও বা সহমত ভুক্তভোগী অঞ্চলবাসী, পিছে মুখ্যমন্ত্ৰী আৰু স্থানীয় লোকৰ এনে মন্তব্যৰ বিপৰীতে মন্তব্য কামৰূপ মহানগৰ জিলা আয়ুক্ত সুমিত সত্যৱানৰ। পাহাৰৰ পৰা নামনিলৈ পানী নামি অহাটো স্বাভাৱিক প্ৰক্ৰিয়া। পানীটো চাওক, আমি নেচাৰেল ফ্ল' হে তেনেকুৱা আছে, পানী তাৰ পৰা আহি আমাৰ ইয়াতে বাহিনীত পৰে, ভৰলুত পৰে, তাৰপিছত ব্ৰহ্মপুত্ৰা যায়। এইটোতো বছৰ বছৰ পৰা তেনেকুৱা পানী যোৱা কথা আছে, এইটোতো আমি তলতে আছো, উই আৰ ডাউন ষ্ট্ৰীমটো পানীটো আহি। জিলা আয়ুক্ত সুমিত সত্যৱানৰ এই পালমৰা মন্তব্যই প্ৰশাসনৰ সদিচ্ছা উদঙাই দিছে। পাহাৰৰ পানী নামনিলৈ নামি আহিব, মেঘালয়ৰ পানী নামনিলৈ গোৱাই নিয়াৰ কোনো ব্যৱস্থা নাই, যাৰ বাবে মহানগৰীত বৃদ্ধি হৈছে কৃত্ৰিম বান সমস্যা। ফ্লাড ফ্ৰী মিছনত মেঘালয়ৰ পানীক লৈ নাছিল কোনো পৰিকল্পনা। এই পালমৰা মন্তব্য কামৰূপ মহানগৰ জিলা আয়ুক্ত সুমিত সত্যৱানৰ।
গুৱাহাটী টাউনত নোসোমাওকে আমি চিধা কেনেকে লৈ যাব পাৰিম তাৰ ওপৰত চিন্তা চলি আছে। মানে এতিয়ালৈকে আইডেন্টিফাই কৰা হ'ল যে গুৱাহাটীত পানী কিমান দিলে ক'ৰ পৰা পানী আহে? নাই, এইটো এতিয়া মেপিং চলি আছে। নেচেক আৰু আমাৰ স্পেচ টেকনলজি চেণ্টাৰ বিলাক ইয়াতে জড়িত হৈছে, আস্থমা অৰ্ডাৰ দিছে, তেওঁলোকে মেপিং কৰি আছে। লক্ষণীয় যে মহানগৰী কৃত্ৰিম বান সমাধানক লৈ যিমান গঠনমূলক আলোচনা হ'ব লাগিছিল তাতকৈ বহু বেছি হৈছে মুখচুপতি। এতিয়া লক্ষণীয় হ'ব প্ৰলয় সদৃশ কৃত্ৰিম বানৰ পৰা গুৱাহাটীবাসীক চৰকাৰে কিদৰে সুৰক্ষা দিব। বলেন ভট্টাচাৰ্য আৰু প্ৰিয়বৰ গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।